নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জানাইছোঁ ইডুকেশ্যন ঠিকে আছাম চেনেললৈ। আৰু অসম শিক্ষা বিভাগ মানে শিক্ষা বিভাগৰ ফালৰ পৰা আহিছে এখন গুৰুত্বপূৰ্ণ জাননী। আৰু জাননীখনত কি আছে গোটেইখিনি ডিটেইলছত ক'ম। এটা ইনফৰ্মেটিভ ভিডিঅ' হয় এইটো। সকলো চেনেলটো ছাবস্ক্ৰাইব কৰি বেলকনটো প্ৰেছ কৰি ৰাখক। বাৰু এতিয়া আৰম্ভ। ষ্টেট কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং মানে SCRTৰ তৰফৰ পৰা আহিছে কাহিলিপাৰা। আৰু ইয়াৰ ছাবজেক্টটো হৈছে যে ৰিচিডিউল অফ ফুড এভলিউশ্যন অফ দ্য ক্লাছ 1 টু ক্লাছ 8। আৰু ইয়াত আপোনালোকৰ কি লিখিছে সেইখিনি আপোনালোকক এতিয়া মই দেখুৱাই আছোঁ। আৰু ইয়াত চাব যে উইথ ৰেফাৰেঞ্চ টু দ্য ছাবজেক্ট চিটেড অফ এবভ আই এম টু ইনফৰ্ম ইউ ডেট এজ পাৰ দ্য কাৰেণ্ট একাডেমিক কেলেণ্ডাৰ 2021-2022 দি ফুড ইভালুৱেশ্যন অফ দ্য ক্লাছ 1 টু প্ৰায় ক্লাছ 8 শ্বিডিউল মানে আপোনালোকৰ 19-28 ফেব্ৰুৱাৰীৰ ভিতৰত হ'বলগীয়া যি মূল্যায়ন ফুড ইভালুৱেশ্যন সেইটো সম্পন্ন কৰিব লাগিব প্ৰতিখন স্কুলে। আৰু এজ দ্য স্কুলছ ৱেৰ ৰিমেইন ক্ল'জ আপ টু যিহেতু 14 ফেব্ৰুৱাৰীলৈকে বন্ধ আছিল স্কুলবোৰ, আৰু এতিয়া যিহেতু স্কুলবোৰ খুলিছে আৰু তেওঁলোকে এতিয়া গতিকে মূল্যায়ন কৰিব লাগিব, ফুড ইভালুৱেশ্যন কৰিব লাগিব প্ৰায় 15 মাৰ্চৰ আগে আগে। আৰু এইখন আপোনালোকৰ দেখিছে SCRT আসাম গুৱাহাটী ফালৰ পৰা আহিছে। আৰু এইখিনি আছিল ইনফৰ্মেশ্যন, শ্বেয়াৰ কৰি দিব যিমান পাৰে সকলোৱে যাতে গম পায়। ধন্যবাদ, থেংক ইউ।